মোৰ অতি মৰমৰ বন্ধুসকললৈ শুভেচ্ছা জনাই মই আজি আন এটা ভিডিঅ' আৰম্ভ কৰিব ওলাইছোঁ। আজি ভিডিঅ'টি মই মণি দি পেলাই ডিঙিৰ মালা আৰু কাণৰ ফুলি বনাইছিলোঁ। এইডাল তাঁৰ হয়। এই তাঁৰডাল এনেকৈ মণি দি পেলাই মালা গুঠি বনাবলৈ তাঁৰডাল বজাৰত কিনিবলৈ পোৱা যায়। তাৰপিছত মই তেনেকুৱা তাঁৰৰ এটা ঠাক কিনি আনিছিলোঁ আৰু তাৰপিছত এটা ভিডিঅ' দেখিছিলোঁ মই মোবাইলতে, বহুত ভাল লাগিছিলে। তাৰপিছত ময়ো ট্ৰাই কৰি চাওঁ বুলি ভাবিলোঁ। সেইটো ঠিক একজেক্ট মই বনাব নোৱাৰিলোঁ, মই অলপ বেলেগ ডিজাইনত বনালোঁ। সেইটো নিচিনাকৈ মই বনাব নোৱাৰিলোঁ। চাওঁচোন এনেকুৱা এটা ডিজাইন দি তাৰপিছত দেখিলোঁ যেন বহুত ধুনীয়া লাগিছে। তাৰপিছত বোলো সেই ভিডিঅ'টি আপোনালোকলৈ আগবঢ়াই চাওঁ, আপোনালোকৰ যদি ভাল লাগে এনেদৰে বনাই চাব পাৰে বুলি, আপোনালোকৰ সহায় হ'ব বুলি মই এনেদৰে মালাৰ এডাল মই প্ৰথমতে এযোৰ ফুলি বনাই দেখুৱাম, ফুলিযোৰ এপাত বনাই দেখুৱাম। তাৰপিছত মই এনেদৰে এই তাঁৰডালেদি 5টা সোণালী ৰঙৰ আৰু 5টা বগামণি সুমুৱাই পেলাই তাৰপিছত মই এনেদৰে গাঁঠি মাৰি দিলোঁ। তাঁৰডাল আকৌ গাঁঠি মাৰিবলৈ বহুত সহজ, একেবাৰে কোমল আৰু মিহি হয়, কিন্তু সহজে ছিঙিও নাযায়। দেখিছেনে কি ধুনীয়াকৈ মই টানি দিয়াত গাঁঠি খাই গ'ল। ধুনীয়াকৈ মানে গাঁঠিটো দি দিব পাৰি। তাৰপিছত অকণমান হেনা হোচা হ'লে হাতেৰে সমান কৰি দিলেই হয়। এতিয়া মই সেই তাঁৰডাল যিখিনি বাঢ়ি আছে সেই বাঢ়ি থকা অংশটোত মই প্ৰথমে 3টা সোণালী ৰঙৰ মণি সোমাওঁ। আগত সোণালী ৰঙৰ মণি এটা সোমোৱাই আছিল, সেই ঠাইত মই 3টা সোমোৱাই দিলে 4টাটি এটা চতুৰ্ভুজৰ নিচিনা এটা ডিজাইন হৈ যাব। তাৰপিছত মই সোমোৱাই দি পেলাই আকৌ সেই মণিটো দি আকৌ বগা মণিটো দি মই তাঁৰডাল উলিয়াই দিম। উলিয়াই দিলে কি হ'ল, গাঁঠি দিব নালাগে আৰু দেখাত ধুনীয়াকৈ ডিজাইন এটা হৈ যায়। সেই মণিকেইটাৰ ফুটা দি তাঁৰডাল সোমোৱাই দিলে ডিজাইনটো ধুনীয়াকৈ নিজে নিজে হৈ যায়। দেখিছেনে, সেইটো এটা কি ধুনীয়া ডিজাইন হৈ গ'ল। মই এই ফুলিপাতৰ কেনেকৈ বনালোঁ, গোটেই মানে মণিখিনি কেনেকৈ দিলোঁ গোটেই ফুলিতে মই আপোনালোকক দেখুৱাই যাম, আপোনালোকে চাই যাব। ভিডিঅ'টি লাষ্টলৈকে চাবচোন। মই লাষ্টত এডাল মালা কেনেদৰে বনালোঁ তাকো দেখুৱাম মণি দি পেলাই। তাৰপিছত মই আকৌ 3টা মণি সোমোৱাই এনেদৰে ৰঙা মণিটো দি সোমোৱাই দি তাৰপিছত আকৌ বগা মণিটো দিও সোমোৱাই পেলাই বগা মণিটো দি আকৌ পাছত সোণালী ৰঙৰ মণিটো দি উলিয়াই দিম। সোণালী ৰঙৰ মণি 2টা আৰু মাজত বগাটো দি এনেদৰে উলিয়াই দিম। এতিয়া আকৌ মই এই সোণালী ৰঙৰ মণিটো দি উলিয়াই দিম। দেখিছেনে, মানে একে কোবতে মানে উলিয়াব পৰা নাছিলোঁ। তাৰপিছত আকৌ মই সোণালী ৰঙৰ মণিটো দি তাঁৰডাল উলিয়াই দি পেলাই আকৌ মই 3টা সোণালী ৰঙৰ মণি গাঁঠিম। 3টা সোণালী ৰঙৰ মণি দি পেলাই দিম, তেতিয়া মানে আকৌ ডিজাইনটো হ'ব। এনেদৰে মই এয়া দেখিছেনে, এটা দিলোঁ, তাৰপিছত আৰু এটা মণি সোমোৱাই দিছোঁ, তাৰপিছত আৰু এটা মণি সোমোৱাই দিছোঁ, 3টা মণি হৈ গ'ল। সোমোৱাই দিয়াৰ পিছত এতিয়া মই আকৌ এই এটা পাক দি পেলাই সোণালী ৰঙৰ মণিটো আৰু বগা মণিটো আকৌ সোণালী ৰঙৰ মণিটো দি উলিয়াই দিম। মোৰ একে কোবতে ওলোৱা নাছিলে, সেইকাৰণে মই এটা এটাকৈ মই তাঁৰডাল উলিয়াইছিলোঁ, কাৰণ ৰছী নিচিনাকৈ তাঁৰডাল টানি দিলে ধুনীয়াকৈ টান হৈ যায়। তাঁৰডাল মানে গোটা হৈ নাথাকে, ধুনীয়াকৈ টান হৈ যায়। মই এনেদৰে আকৌ সোণালী ৰঙৰ মণি গুঠিম। তেনেদৰে সোণালী ৰঙৰ মণি 5টা ঠাক হ'ব। সেয়া মই আকৌ 3টা মণি গুঠিম। এটা চতুৰ্ভুজৰ নিচিনা, ত্ৰিভুজৰ নিচিনা নহয়, এটা ডিজাইন হৈ যায়, চতুৰ্ভুজৰ নিচিনাকৈ এটা ডিজাইন হৈ যায়। দেখিছেনে, প্ৰায় মোৰ ডিজাইনটো হ'বই। এতিয়া মই আকৌ সোণালী ৰঙৰ মণিটো দি তাঁৰডাল উলিয়াম, তাৰপাছত আকৌ বগা মণিটো দি উলিয়াম, তাৰপিছত আকৌ মই বগা মণিটো দি উলিয়াম। তাঁৰডালৰ মূৰটো অকণমান সমানকৈ ল'ব লাগে, তেতিয়া সোনকালে ওলাই যায়। মাজে মাজে বেগা হৈ যায়, কিন্তু আকৌ হাতেৰে টানি পেলাই সমান কৰি ল'লে ধুনীয়াকৈ মণিখিনি ফুটা দি পেলাই তাঁৰডাল সৰুকৈ যায়। বেকা বেকি হ'লে অকণমান টান লাগে সোমোৱাবলৈ, কিন্তু সেই হাতেৰে টান মাৰি দিলে ধুনীয়াকৈ ফিট হৈ যায়। আকৌ মই এতিয়া এইটো সোণালী ৰঙৰ মণি দি সোমোৱাই তাৰপিছত আকৌ বগা মণিটো দি উলিয়াই দিম। দেখিছেনে,
কি ধুনীয়া লাগিছে, এটা ডিজাইন হৈ গৈছে। মই এতিয়া এনেকৈ আকৌ এটা মণি দি পেলাই উলিয়াই দিম। মই তাঁৰডাল মানে গাঁঠি দিলে মানে পিছলি নাহে যে, আৰু মানে তাঁৰডালৰ মণিটোৰ ফুটা দি তাঁৰডাল সোমোৱাই দিলে আৰু এটা মণি দি ওলাই গৈ তাৰপিছত গাঁঠি দিম। তেতিয়া মানে তাত সহজতে গাঁঠিটো খোল নাখাব। এয়া দেখিছে কি ধুনীয়াকৈ এটা ডিজাইন হৈছে। মই এনেদৰে টানি মই দি দিলোঁ এইযোৰ। এই পাত ফুলি দেখিছেনে কি ধুনীয়াকৈ হ'ল। মই এনেকুৱা এযোৰ এটা ডিজাইনৰ ফুলি বনালোঁ, তাৰপিছত এইটো ডিজাইনৰ এটা ফুলি বনালোঁ। এই ডিজাইনটো আকৌ দুইটা একে আছিলে, মানে এপাতত আছিলে 7 পাহ আৰু এপাতত আছিলে 5 পাহ। মই এনেকুৱা এটা একে ডিজাইনৰ দুযোৰ বনালোঁ আৰু এটা বেলেগ ডিজাইনৰ বনালোঁ। লগতে এডাল মালা দেখিছেনে, মালাডাল বনালোঁ। মালাডালৰ ডিজাইনটো মই কেনেদৰে গুঠিছিলোঁ আগলৈ দেখুৱাম বাৰু। কিন্তু কি ধুনীয়া লাগিছে দেখিছেনে। আপোনালোকে সহজ হ'ব বুলিয়ে মই কেনেদৰে বনালোঁ তাক দেখুৱালোঁ। আপোনালোকে বনাই চাবচোন, বহুত ভাল লাগিছে ন। আপোনালোকৰ যদি ভাল লাগে তেতিয়াহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব। লাইক কমেণ্ট শ্বেয়াৰ কৰিলে আমি বহুত উৎসাহিত হওঁ আৰু আগলৈ বনাবলৈ মন যায় মানে। এতিয়া মই কেনেদৰে আৰু এডাল ডিঙিৰ মালা বনালোঁ সেইডাল আপোনালোকক দেখুৱাইছোঁ চাওকচোন। এই মালাডাল মই বগা, নীলা আৰু ৰঙা মণি দি বনাইছিলোঁ। দেখাত বহুত ধুনীয়া লাগিছিল। আৰু পাছফালে মই মণিবিলাকত লগোৱা ৰছীবিলাক যে সোণালী ৰঙৰ তেনেদৰে লগাই দিছিলোঁ। এডাল দেখিছেনে কি ধুনীয়া লাগিছে দেখিবলৈ। এয়া মই তেনেদৰে মিহি মিহিকৈ সেই বনাইছিলোঁ। আৰু এডাল ফুলি হয় এযোৰ, ফুলিযোৰ বনাইছোঁ। আপোনালোকৰ ভাল লাগিছেনে। মই সেই মণিডাল বনাবলৈ মই প্লাষ্টিকৰ ৰছী ব্যৱহাৰ কৰিছিলোঁ। এইবিলাক প্লাষ্টিকৰ ৰছী মালা আৰু ডিঙিৰ মালা আৰু ফুলি বনাবলৈ কিনিবলৈ পোৱা যায়, সেইদৰে কিনি আনিছিলোঁ। অতি সহজ হয় গাঁথনিটো। কি ধুনীয়াকৈ মই বনালোঁ। আপোনালোকৰ বাৰু ভাল লাগিছেনে, কেনেকুৱা লাগিছে মোক জনাব দেই।